নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মমি আপোনালোক সকলোকে দিয়ালীনা হোম কৰ্ণাৰলৈ পুনৰবাৰ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'ত চ'ত মাহত পালন কৰা নৱৰাত্ৰিৰ পৰ্বৰ বিষয়ে জনাবলৈ ওলাইছোঁ। শৰৎকালৰ নৱৰাত্ৰিৰ দৰেই বসন্তকালৰ নৱৰাত্ৰিও পালন কৰা হয়। এই নৱৰাত্ৰিটো ঘট স্থাপন কৰি 9 দিন দেৱী দুৰ্গাৰ 9 ৰূপৰ পূজা আৰাধনা কৰা হয়। আজিৰ ভিডিঅ'ত 2022 চনৰ বাসন্তী নৱৰাত্ৰি বা চৈত্য নৱৰাত্ৰিৰ আৰম্ভ আৰু সমাপ্তি, কোনদিনা দেৱীৰ কোন ৰূপৰ পূজা কৰা হ'ব, ঘট স্থাপনৰ শুভ সময় সকলোখিনি জনাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। তেতিয়াহ'লে আহক ভিডিঅ'টোৰ মাজলৈ আগুৱাই যাওঁ। 2022 চনৰ বাসন্তী নৱৰাত্ৰিৰ তিথি 2 এপ্ৰিলত আৰম্ভ হৈ 11 এপ্ৰিলত সমাপ্ত হ'ব। ঘট স্থাপনৰ শুভ সময় হৈছে 2 এপ্ৰিল পুৱা 6:10ৰ পৰা 8:31ৰ ভিতৰত। পুৱা ভাগতেই ঘট স্থাপন কৰা উচিত, কিন্তু কিবা অসুবিধাবশতঃ যদি পুৱা ভাগত ঘট স্থাপন কৰিব নোৱাৰে তেতিয়া অভিজিত মুহূৰ্ততো ঘট স্থাপন কৰিব পাৰি। যদি অভিজিত মুহূৰ্তত ঘট স্থাপন কৰিব বিচাৰে তেতিয়া অভিজিত মুহূৰ্ত হৈছে 12:00 পৰা 12:50ৰ ভিতৰত। যি সময়তেই ঘট স্থাপন নকৰক, আগতীয়াকৈ সামগ্ৰীসমূহৰ যোগাৰ কৰি ৰাখি শুভ সময়ৰ ভিতৰত ঘট স্থাপন কৰি নিয়মৰে পূজা কৰিব লাগে। মনত ৰাখিব, এবাৰ ঘট স্থাপন কৰিলে 9 দিনলৈ অৰ্থাৎ নৱৰাত্ৰি পূজা শেষ নোহোৱালৈকে ঘট লৰচৰ কৰিব নাপায়। ঘট স্থাপনৰ নিয়ম মই আগৰ ভিডিঅ' এটাত জনাইছোঁ, সেই ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে যাব পাৰিব। এতিয়া আহোঁ কোনদিনা দেৱীৰ কোন ৰূপৰ পূজা কৰা হ'ব। 2 এপ্ৰিল প্ৰথম দিনা ঘট স্থাপনৰ লগতে মা দুৰ্গাৰ শৈলপুত্ৰী ৰূপৰ পূজা কৰা হ'ব। 3 এপ্ৰিল দ্বিতীয় দিনা মাৰ ব্ৰহ্মচাৰিণীৰ ৰূপৰ পূজা কৰা হ'ব আৰু 4 এপ্ৰিল তৃতীয় দিনা মাৰ চন্দ্ৰঘণ্টাৰ ৰূপৰ পূজা কৰা হ'ব। 5 এপ্ৰিল চতুৰ্থ দিনা মা কুষ্মাণ্ডাৰ ৰূপৰ পূজা কৰা হ'ব আৰু 6 এপ্ৰিল পঞ্চম দিনা মা স্কন্দমাতাৰ ৰূপৰ পূজন কৰা হ'ব। 7 এপ্ৰিল ষষ্ঠ দিনা মাৰ কাত্যায়নীৰ ৰূপৰ পূজন কৰা হ'ব আৰু 8 এপ্ৰিল সপ্তমীৰ দিনা মাৰ কালৰাত্ৰিৰ পূজা কৰা হ'ব। 9 এপ্ৰিল মহা অষ্টমী, সেইদিনা মা মহাগৌৰীৰ ৰূপৰ পূজন কৰা হ'ব আৰু 10 এপ্ৰিল নৱমী তিথি, সেইদিনা মা সিদ্ধিদাত্ৰীৰ ৰূপৰ পূজন কৰা হ'ব আৰু সেইদিনাই কুমাৰী পূজনো কৰিব পাৰিব। আৰু এই নৱমী তিথিৰ দিনাই ভগৱান ৰামৰ জন্মতিথি পালন কৰা হয়, যাক ৰাম নৱমী হিচাপে আমি পালন কৰোঁ। 11 এপ্ৰিলৰ দিনা দশমী তিথি আৰু সেইদিনা বিধি বিধানৰে নৱৰাত্ৰি ব্ৰত তথা পূজাৰ সমাপ্তি হ'ব। যিসকলে অখণ্ড দীপক প্ৰজ্বলন কৰাৰ মানস কৰে তেখেতসকলে প্ৰথম দিনাই সেই অখণ্ড দীপক প্ৰজ্বলন কৰি নৱৰাত্ৰিৰ শেষ হোৱালৈকে প্ৰজ্বলন কৰি ৰাখিব লাগিব। কোনো কাৰণতেই যাতে সেই অখণ্ড দীপক নুমাই নাযায় সতৰ্ক হৈ থাকিব। প্ৰতিদিনেই পুৱা আৰু গধূলি আৰতি কৰাটো নিয়ম, লগতে দুৰ্গা চালিচা পঢ়িব পাৰে, দুৰ্গা মন্ত্ৰ জপ কৰিব পাৰে আৰু নিয়ম অনুসৰি প্ৰসাদ আৰু ভোগ প্ৰতিদিনে অৰ্পণ কৰিব লাগে। এইখিনি আছিলে চৈত্য নৱৰাত্ৰিৰ তিথি তথা ঘট স্থাপনৰ শুভ সময়। নৱৰাত্ৰিৰ ঘট স্থাপনৰ নিয়ম তথা প্ৰয়োজনীয় সামগ্ৰী আৰু ব্ৰত ধাৰণৰ নিয়ম তথা ব্ৰতৰ আহাৰ সম্পৰ্কে মই আগতে 2টা ভিডিঅ'ত জনাইছোঁ। তাৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত আপোনালোকক দিছোঁ, আপোনালোকৰ সুবিধাৰ কাৰণে চাব পাৰিব। ভিডিঅ'টো যদি ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ পৰিয়ালবৰ্গৰ লগতে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। আৰু যিসকলে এই চেনেলত প্ৰথম আহিছে তেখেতসকলক চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অল কৰি দিবলৈ অনুৰোধ জনালোঁ। আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে মই আপোনালোকক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ।